নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ মেটছৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ খুব সুন্দৰ এখন মেটছৰ আৰ্হি প্ৰশ্নকাকত আৰু আমি যি আৰ্হি প্ৰশ্নকাকতৰ শিতান আৰম্ভ কৰিছোঁ তাৰ আজি দুই নম্বৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যদি আপোনালোকে ইয়াৰ আগৰ পাৰ্টটো চোৱা নাই তেতিয়াহ'লে সকলোৱে চাব তাত অতিকৈ গুৰুত্বপূৰ্ণ পোন্ধৰটা প্ৰশ্ন আমি আলোচনা কৰিছোঁ আৰু আজি এই ভিডিঅ'টোতো আমি কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আৰু বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি নিৰ্দিষ্ট কেৱল এটা বিষয়ৰ ওপৰত প্ৰশ্নসমূহ লৈ আহিছোঁ আৰু অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হয় আৰু এই বিষয়টোৰ ওপৰত এই ভিডিঅ'টো মই এইবাবে প্ৰস্তুত কৰিছোঁ যে বহুসংখ্যকে কমেণ্ট বক্সৰ জৰিয়তে হওক নাইবা ইনষ্টাগ্ৰাম টেলিগ্ৰাম সকলোৰে জৰিয়তে মোলৈ এটাই কেৱল অনুৰোধ জনাই আছিলে যে মেন্সুৰেচনৰ কেপাচিটি আৰু ভলিউমৰ ওপৰত এটা বিশেষকৈ ক্লাছ আগবঢ়াব লাগে য'ত গোটেইখিনি টপিক আমি কভাৰ কৰিব পাৰোঁ ঠিক আছে গতিকে আজি এই ভিডিঅ'টোত আমি ত্ৰিমাত্ৰিক যিমানখিনি চিত্ৰ আছে আটাইখিনি চিত্ৰৰ যিটো ধাৰণ ক্ষমতা আৰু তাৰ যি আয়তন সেই সম্পৰ্কে গোটেইখিনি কথা বিস্তৃতভাৱে আলোচনা কৰিবলৈ যত্ন কৰিম আপোনালোকে কেৱল ভিডিঅ'টো সকলোৱে সম্পূৰ্ণকৈ চাব আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত মই গেৰাণ্টি সহকাৰে ক'ব পাৰোঁ যে আপোনালোকে ধাৰণ ক্ষমতা আৰু যিটো তাৰ আয়তন এই ক্ষেত্ৰত যিকোনো প্ৰশ্নৰে আপোনালোকে মুখামুখি হ'ব পাৰিব গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে সকলোৱে ভিডিঅ'টো লাইক কৰি ল'ব কোনেও লাইক নকৰাকৈ নাথাকিব বহুত কষ্ট কৰি আপোনালোকৰ মাজলৈ ভিডিঅ'সমূহ বনোৱা হয় গতিকে আপোনালোকে যিমান লাইক আৰু শ্বেয়াৰ কৰে সিমান তাৰ পৰৱৰ্তী ভিডিঅ'টো বনাবলৈ ইচ্ছা কৰে বা উৎসুক এটা এটা বাঢ়ি আহে ঠিক আছে গতিকে বন্ধুসকল বাহিৰা কথা নকয় পোনে পোনে আমি প্ৰশ্নৰ মাজলৈ আগবাঢ়িছোঁ আৰু প্ৰথমটো প্ৰশ্ন নিশ্চয় আপোনালোকে সকলোৱে দেখিছে যে প্ৰথমটো প্ৰশ্ন ইয়াতে মই কি লৈছোঁ যে তিনি মিটাৰ ব্যাসৰ অৰ্ধগলাকাৰ পানীপূৰ্ণ পাত্ৰ এটা খালী কৰা হ'ল মানে কুৱেশ্যনটো ধুনীয়াকৈ বুজিব আপোনালোকে প্ৰথমতে কি কৈছে যে তিনি মিটাৰ ব্যাসৰ অৰ্ধ গলাকাৰ পানীপূৰ্ণ পাত্ৰ এটা গতিকে ইয়াত অৰ্ধগলাকাৰ পাত্ৰ মানে কেনেকুৱা কৈছে এই যি বাটিপূৰ্ণ যিবিলাক কি হয় পাত্ৰ হয় দেখিছে আপোনালোকে আমি যি আঞ্জা খাওঁ সেই আঞ্জা খোৱা যিবিলাক বাতি থাকে বাতিৰ নিচিনা এটা কি আছে পাত্ৰ আছে আৰু এই পাত্ৰটোৰ আমাক কি বুলি কৈছে এই পাত্ৰটোৰ যিটো মানে ইয়াৰ ব্যাস ঠিক আছে এই পাত্ৰটোৰ যিটো মানে আমাক ব্যাস এই ব্যাসডাল আমাক কিমান দিয়া আছে ব্যাসডাল আমাক কৈছে যে তিনি মিটাৰ ঠিক আছে আমাক ব্যাস দিয়া আছে কিমান তিনি মিটাৰ গতিকে নেক্সট আমাক কি কৈছে যে যদি এক ছেকেণ্ডত আঠাইছ ভাগৰ এঘাৰ লিটাৰ পানী তাৰ পৰা খালী কৰা হয় তেন্তে পাত্ৰটোৰ আধা পানী খালী কৰিবলৈ কিমান সময় লাগিব আমাক সুধিছে যে এই পাত্ৰটোত নিৰ্দিষ্ট পৰিমাণৰ এটা পানী আছে মানে আমাক কৈ দিছে এই পাত্ৰটোৰ সমানে আধা কি আছে ইয়াতে পানীৰে পূৰ্ণ হৈ আছে এই সম্পূৰ্ণ যিটো চিত্ৰ আপোনালোকে দেখিছে এটা অৰ্ধ গলাকাৰ এটা চিত্ৰ আৰু এই চিত্ৰটোৰ কি হৈছে প্ৰথমতে আমাক কি দিয়া আছিলে যে ইয়াৰ ব্যাসাৰ্ধ বা ব্যাসডডালৰ মান আমাক দিয়া আছে সম্পূৰ্ণ ব্যাসডালৰ মান কিমান দিয়া আছে তিনি মিটাৰ তাৰপিছত ছেকেণ্ড ষ্টেপত আমাক কৈছে যে এই পাত্ৰটোৰ সমানে আধা পানী আছে সমানে আধা পানী আছে আৰু এই যিখিনি পানী আছে পানীখিনি ধৰি লওক ক'ৰবাত এটা ফুটা আছে বা এটা বিন্ধা আছে আৰু সেই ফুটাটোৰে পানীখিনি গৈ আছে কিমানকৈ গৈছে এক ছেকেণ্ডত কিমান পানী গৈছে যে আঠাইছ ভাগৰ এঘাৰ লিটাৰকৈ পানী গৈছে ঠিক আছে পানী যোৱা যিটো সময় সেইটো আমাক কৈছে এক ছেকেণ্ডত আঠাইছ ভাগৰ এঘাৰ লিটাৰ পানী গৈছে এতিয়া গোটেই যিখিনি পানী আছে গোটেই পানীখিনি শেষ হ'ব লাগিলে কিমান সময় লাগিব আমাক সেইটো সুধিছে গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আপোনালোকে দেখাৰ বহুতেই সম্ভাৱনা আছে কেৱল এনেকুৱা নহয় ল'ৱাৰ প্ৰাইমাৰীৰ বাবে আপোনালোকে এনেকুৱা প্ৰশ্ন দেখিব আপাৰ প্ৰাইমাৰীৰ বাবেও বহুত বেছি ইম্পৰ্টেণ্ট হয়তো কিছুমানে ভাবিছে যে ইমান টাফ কুৱেশ্যন আহিবনে নিশ্চয়কৈ আহিব পাৰে এনেকুৱা নহয় যে কেৱল আপোনালোকক সহজ সহজ প্ৰশ্ন কিছুমান দিব সহজ বা টান গোটেইখিনি মিলাইখিনি আপোনালোকলৈ এখন খুব সুন্দৰ প্ৰশ্নকাকত আগবঢ়াব বুলি আমি আশা কৰিছোঁ গতিকে সকলো ধৰণৰ প্ৰশ্ন আপোনালোকে খুব সুন্দৰকৈ ধুনীয়াকৈ বুজিবলৈ যত্ন কৰক ধুনীয়াকৈ চাওক ডেফিনেটলি পাৰিব তাত নোৱাৰা কোনো কথা নাই আৰু খুব সুন্দৰকৈ মই আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম এতিয়া চাওক এই যিটো চিত্ৰ আমি ইয়াত অংকন কৰিলোঁ প্ৰথমে আমি কি কৰিব লাগিব জানিনে এই যিটো চিত্ৰ ইয়াত আধা পানীৰে কথা কৈছে এতিয়া আমি জানিব লাগিব যে এই পাত্ৰটো গোটেই যদি পানীৰে পূৰ্ণ কৰি দিওঁ তেতিয়া তাত কিমান পানী ধৰিব মানে গোটেই যদি পাত্ৰটো আমি পানীৰে পূৰ্ণ কৰি দিওঁ তেতিয়া তাত কিমান পানী ধৰিব আমি সেইটো জানিব লাগিব তেতিয়াহে আমি গম পাম যে তাৰ আধাত কিমান পানী ধৰে বুজিছেনে কথাটো আৰু গোটেই যি পানীৰ যদি আমি কেপাচিটিটো যদি গম পাব লাগে তেতিয়াহ'লে কি কৰিব লাগিব এই যিটো চিত্ৰ দিছে আমাক এই চিত্ৰটোৰ আমি আয়তন গম পাব লাগিব আমি ইয়াৰ ভলিউমটো গম পাব লাগিব গতিকে পোনপ্ৰথমে আমি ক'লে আগবাঢ়িছোঁ এই যিটো অৰ্ধ গলাকাৰ যিটো পাত্ৰ আছে অৰ্ধ গলাকাৰ পাত্ৰৰ পোনপ্ৰথমে আমি কি কৰিব লাগিব তাৰ ভলিউমটো উলিয়াব লাগিব গতিকে আপোনালোকে সকলোৱে লিখি ল'ব যিসকলে নাজানে যে অৰ্ধগোলাকাৰ পাত্ৰৰ তাৰ যিটো ভলিউম আমি ভলিউম কেনেকৈ উলিয়াওঁ তাৰ ভলিউম উলিয়াব লাগিলে টু বাই থ্ৰী তাৰপিছত আছিলে আমাৰ কি পায়াৰ কিউব ঠিক আছে এই সূত্ৰটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ অৰ্ধগোলাকাৰ যিকোনো পাত্ৰৰ আমি আয়তন উলিয়াব পাৰোঁ ঠিক আছে গতিকে আপোনালোকে এতিয়া ধুনীয়াকৈ সূত্ৰৰ মতে তাৰ মানবিলাক বহাই দিয়ক দুই ভাগৰ তিনি তাৰপিছত পাইৰ মান আমি সকলোৱে জানো যিহেতু নিৰ্দিষ্টকে দিয়া নাই আমি ইয়াত সাতভাগৰ বাইছ ধৰি ল'ম তাৰপিছত আমাক কি দিছে আৰ এতিয়া আৰ ইয়াত নিৰ্দিষ্টকৈ আৰ হিচাপে দিয়া নাই কিন্তু ডায়গনেল দিয়া আছে ইয়াৰ ব্যাস দিয়া আছে দেখিছে আপোনালোকে ইয়াত নিৰ্দিষ্ট এডাল ব্যাস দিয়া আছে গতিকে ব্যাসাৰ্থ কি হয় ব্যাসৰ সমানে আধা হয় গতিকে আমি ইয়াত এনেকৈ লিখিব পাৰোঁ যে তিনি তলত আমি দুই লিখি কিনে আমি ইয়াক হোল কিউব বনাব পাৰোঁ মানে কি আছিলে তিনি হৈছে ব্যাস আৰু তাৰ সমানে আধা কি হৈছে ব্যাসাৰ্ধ হৈছে গতিকে আমি ইয়াক এনেধৰণে উপস্থাপন কৰিব পাৰোঁ এতিয়া চাওক এইখিনি আমি ধুনীয়াকৈ যদি এতিয়া সমাধান কৰি যাওঁ তেতিয়া আমি খুব সুন্দৰভাৱে সহজভাৱে কৰিবলৈ পাৰিম আপোনালোকে এটা কাম কৰিব পাৰে চাওক কেনেকৈ এইখিনি একেবাৰে সৰু সৰুকৈ আপোনালোকে লিখি ল'ব পাৰে চাওক মই ধুনীয়াকৈ দেখাই দিছোঁ যে তিনিভাগৰ দুই পোৰণ সাতভাগৰ বাইছ পোৰণ এইখিনি ইয়াতকেইটা আছে দুইভাগৰ তিনি তিনিটা পূৰণ হৈ আছে তাৰমানে দুইভাগৰ তিনি পোৰণ দুইভাগৰ তিনি পোৰণ দুইভাগৰ তিনি আপোনালোকে এনেকুৱাকৈ লিখিব পাৰে এতিয়া চাওক আপোনালোকে এই তিনিৰে আপোনালোকে এই তিনিত কাটি দিয়ক তাৰপিছত এই দুইৰে এই দুইত কাটি দিয়ক তাৰপিছত এই এটা দুইৰে এই বাইছক আপোনালোকে কাটি দিয়ক কিমানবাৰ যাব এঘাৰ বাৰ যাব এতিয়া আপোনালোকৰ কি ৰৈ থাকিল আপোনালোকে দেখিলে আপোনালোকৰ এতিয়া ৰৈ থাকিল তলত কিমান আছে সাত আছে আৰু কিমান আছে দুই আছে গতিকে সাত দুগুণ কিমান হ'ব সাত দুগুণ হ'ব চৈধ্য ঠিক আছে বুজি পাইছে আপোনালোকে যে তলত আমি কিমান পালোঁ সাত দুই গুণ চৈধ্য পালোঁ আৰু ওপৰত আমি কিমান পালোঁ ওপৰত কি কি আছে যে এঘাৰ আছে তিনি আছে আকৌ তিনি আছে গতিকে তিনি তিনি গুণ ন ন এঘাৰ দুই গুণ কিমান হ'ব নিৰান্নব্বৈ হ'ব তাৰমানে এইটো আমি কিহত পালোঁ এতিয়া এইটো আমি এতিয়া মিটাৰ কিউবত পালোঁ ঠিক আছে যিহেতু আমাক কি কৈছিলে যিডাল ডায়গনেল আছিল ডায়গনেলাল কিহত আছিলে প্ৰশ্নটো দেখিছে আপোনালোকে মিটাৰত আছে গতিকে এইটো আমি কিহত পালোঁ মিটাৰ কিউবত পালোঁ গতিকে আমাৰ যি আয়তন যিটো অৰ্ধ গোলাকাৰ পাত্ৰৰ যিটো আয়তন আমি আয়তন কি পালোঁ যে চৈধ্যভাগৰ নিৰান্নব্বৈ মিটাৰ কিউব এতিয়া চাওক আপোনালোকে সকলোৱে এটা বস্তু জানে আৰু নিশ্চয় আপোনালোকৰ মুখস্থ আছে যে যেতিয়া এক ঘন মিটাৰ এটা পাত্ৰৰ আয়তন হয় তেতিয়া তাত কিমান পানী ধৰিব এক কিলো লিটাৰ ধৰিব অৰ্থাৎ তাক এক হাজাৰ লিটাৰ পানী ধৰিব গতিকে ইয়াত যিহেতু চৈধ্যভাগৰ নিৰান্নব্বৈ মিটাৰ কিউব আমি আয়তন পালোঁ গতিকে ইয়াৰ যিটো কেপাচিটি ইয়াৰ যিটো কেপাচিটি ইয়াৰ যিটো ধাৰণ ক্ষমতা আমি ধাৰণ ক্ষমতাটো কিমান পাম এতিয়া যে ইয়াৰ লগত আমি কি কৰিব লাগিব এতিয়া এক হাজাৰ লিটাৰ পূৰণ দিব লাগিব এতিয়া চাওক নিৰান্নব্বৈ তাৰপিছত তলত আমি কি লিখিম চৈধ্য আৰু ইয়াৰ লগত আমি কি কৰিম এতিয়া এক হাজাৰ কৰি দিম আৰু এতিয়া আগতে কি আছিল মিটাৰ কিউবত আছিল এতিয়া আমি মিটাৰ কিউব নিলেখোঁ আমি চিধাই এতিয়া লিটাৰ লিখি দিম ঠিক আছে মানে আগতে আয়তন আছিল এতিয়া কওক আহি গ'ল ধাৰণ ক্ষমতালৈকে আহি গ'ল গতিকে এই যিটো পাত্ৰ এই পাত্ৰটোৰ ধাৰণ ক্ষমতা কিমান নিৰান্নব্বৈ হাজাৰ ভাগৰ চৈধ্য কিমান পালোঁ আমি নিৰান্নব্বৈ হাজাৰ ভাগৰ চৈধ্য আমি কি পালোঁ এই গোটেই পাত্ৰটোৰ সৰ্বমুঠ আয়তন পালোঁ আমাক সৰ্বমুঠ আয়তনটো নালাগে আমাক কি লাগে আধাহে লাগে হয়নে নহয় আমাক কি লাগে আধা লাগে গতিকে ইয়াৰ আধা কিমান হ'ব মানে চৈধ্যভাগৰ নিৰান্নব্বৈ পূৰণ এক হেজাৰ ইয়াৰ যদি আমি আধা উলিয়াব তেতিয়াহ'লে আমি ইয়াৰ আধা কেনেকৈ উলিয়াব পাৰিম চাওক আপোনালোকে ধুনীয়াকৈ এইপিনে চাই থাকক যে আমি ওপৰত কি লিখিব পাৰোঁ ডাইৰেক্ট চিধা আমি নিৰান্নব্বৈ হাজাৰেই লিখিব পাৰোঁ তলত আমি কি লিখিম তলত আমি চৈধ্য লিখিম হয়নে আৰু ইয়াৰ যদি আমি আধা উলিয়াব লাগে তেতিয়াহ'লে আমি কি কৰিম ইয়াৰ লগত আমি আধা পূৰণ কৰি দিম দুই ভাগৰ এক পূৰণ কৰি দিম তেতিয়া আমি কি পাইছাম আধা নাপাম গতিকে আমি এতিয়া কি পালোঁ চাওক ওপৰত আমাৰ নিৰান্নব্বৈ হাজাৰটো নিৰান্নব্বৈ হাজাৰ থাকি গ'ল না বেলেগ কিবা হ'ব একো নহয় তলত কি হৈ গ'ল এতিয়া চৈধ্য দুগুণ আঠাইছ হৈ গ'ল মানে আমি কি গম পালোঁ এই যিখিনি আধালৈকে যি পানী আছিল এই যি আধালৈকে পানী আছিল আধালৈকে এতিয়া কিমান পানী আছে আঠাইছ ভাগৰ নিৰান্নব্বৈ হাজাৰ লিটাৰ ইমানখিনি পানী ক'লৈকে আছে এই আধাখিনিলৈকে আছে নেক্সট আমাক কুৱেশ্যনটোত কি কৈছে যে এই যিটো পাত্ৰ এই যিখিনি পানী আছে এইখিনি পানী বৰ্তমান আছে দিয়ক এইখিনি পাত্ৰ ক'ত আছে এই পাত্ৰটোত সোমাই আছে মানে এইখিনি পানী এই পাত্ৰটোত সোমাই আছে আৰু এইখিনি কি আছিলে তাৰ গোটেইখিনি সৰ্বমুঠ ধাৰণ ক্ষমতাটো আছিলে ঠিক আছে এতিয়া আমাৰ কি কৈছে চাওক নেক্সট কুৱেশ্যনখিনি যে যদি এক ছেকেণ্ডত আঠাইছ ভাগৰ এঘাৰ কি হয় লিটাৰ পানী ওলাই যায় কিমান এক ছেকেণ্ডত কিমান ওলায় ইমান আঠাইছ ভাগৰ এঘাৰ ওলায় গতিকে ইমানখিনি পানী উলিয়াব লাগিলে এইটোক এইটোৰে আমি কি কৰিব লাগিব হৰণ কৰিব লাগিব মানে আঠাইছ ভাগৰ নিৰান্নব্বৈ হাজাৰ হৰণ আমি কি কৰিব লাগিব এতিয়া যে তলত লিখিব লাগিব আঠাইছ ওপৰত আমি কি লিখিব লাগিব এঘাৰ লিখিব লাগিব এতিয়া চাওক যে আমি ডাইৰেক্ট ভগ্নাংশৰ হৰণটো কৰিব নোৱাৰোঁ নে পাৰোঁ বুলি একদম নোৱাৰোঁ নোৱাৰিলে আমি কি কৰিম চাওক আপোনালোকেতো ধুনীয়াকৈ জানে যে আমি ভগ্নাংশটো হৰণৰ পৰা পূৰণলৈকে লিখিম মানে নিৰান্নব্বৈ হাজাৰ আমি ধুনীয়াকৈ প্ৰথমে লিখি লওঁ তাৰপিছত আঠাইছ তাৰপিছত আমি হৰণ চিন্তাল পূৰণ কৰি দিম আৰু কি কৰিম আমি হৰটো ল'ব ল'ভটো হৰ কৰি দিম মানে ওপৰত তেতিয়া আঠাইছ যাব তলত কি হ'ব এঘাৰ যাব হয়নে গতিকে আঠাইছ আঠাইছ আমি কাটিলোঁ এঘাৰৰে নিৰান্নব্বৈ কিমান বাজ যাব ন বাজ যাব তিনিটা শূন্য গতিকে আমি ন হাজাৰ পাই গ'লোঁ এতিয়া এই ন হাজাৰ কি কি পালোঁ আমি ন হাজাৰ আমি পালোঁ ছেকেণ্ড কি পালোঁ এক ছেকেণ্ডত ইমান লিটাৰ গৈছিলে গতিকে ন হাজাৰ আমি কি পালোঁ এই ন হাজাৰটো আমি পালোঁ ছেকেণ্ডত পালোঁ ঠিক আছে আমাক কুৱেশ্যনটোত কি কৈছে এনচাৰবিলাক মিনিটত আছে দেখিছে এশ পঞ্চাছ মিনিট এশ সত্তৰ মিনিট এশ নব্বৈ মিনিট আকৌ দুশ বিছ মিনিট ঠিক আছে গতিকে আমি কি কৰিব লাগিব এইটো মিনিটলৈকে কনভাৰ্ট কৰিব লাগিব মিনিটলৈকে কনভাৰ্ট কৰিলে আমি কি কৰিব লাগে যে ষাঠিৰে হৰণ কৰিব লাগে গতিকে শূন্য শূন্য কাটি দিয়ক নৰে ছয়ৰে নশ কিমান বাজাব এশ পঞ্চাছ বাজাব এশ পঞ্চাছ মিনিট কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব অৰ্থাৎ ইয়াৰে যিটো এই নম্বৰ অপশ্যন এইটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকে সকলোৱে নিশ্চয়কৈ বুজি পাইছে এতিয়া আগবাঢ়িছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ চাওক ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো খুব সুন্দৰ আৰু খুব সহজ প্ৰশ্ন বুলি ক'ব লাগিব এইটো এইটো ইমান টান নপৰে আপোনালোকৰ কিন্তু আপোনালোকে এনেকুৱাকৈ নাভাবিব যে এটা প্ৰশ্ন মই বুজাই দেউতে দহ মিনিট গৈছে আপোনালোকক কৰাতে দহ মিনিট যাব নেকি একদম নাযায় মই যিহেতু আপোনালোকক পুংখানুপুংখভাৱে বুজাই দি আছোঁ সেয়েহে আপোনালোকৰ অকণমান দেৰি লাগিছে কিন্তু এনেকুৱাকৈ বুজি পেলাই আপোনালোকে পৰীক্ষাত কৰিব পাৰিব এক নম্বৰটোৰ কাৰণে আপোনালোকে অন্ততঃ চিন্তা কৰিব নালাগে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক যে এটা ঘনকৰ দৈৰ্ঘ্য প্ৰস্থ আৰু উচ্চতা এক্সোৱেলি এটা আয়তীয় ঘনক হ'ব লাগিছিল কাৰণ ঘনকৰ দৈৰ্ঘ্য প্ৰস্থ উচ্চতা সদায় একেই থাকে ন আৰু আয়তীয় ঘনকৰ দৈৰ্ঘ প্ৰস্থ উচ্চতা বেলেগ বেলেগ থাকে আমাক কি কৈছে যথাক্ৰমে কৈছে নব্বৈ চেণ্টিমিটাৰ পঞ্চাছ চেণ্টিমিটাৰ আৰু পয়সত্তৰ চেণ্টিমিটাৰ এই যিটো ঘনক বুলি কৈছে আমাক সেই ঘনকটো ধাৰণ ক্ষমতা মানে তাৰ যিটো কেপাচিটি আমাক কেপাচিটি উলিয়াব দিছে কাৰ যে এই যিটো কিউবয়ড ইয়াত দিয়া আছে এই কিউবয়ডটোৰ আমাক ধাৰণ ক্ষমতা উলিয়াব দিছে তাৰ লেন্থ ব্ৰেড হাইট গোটেইকেইটা কিমান দিয়া আছে নব্বৈ চেণ্টিমিটাৰ পঞ্চাছ চেণ্টিমিটাৰ আৰু পয়সত্তৰ চেণ্টিমিটাৰ এতিয়া ইয়াৰ ধাৰণ ক্ষমতা আমি কেনেকৈ উলিয়াম যে আমি ধাৰণ ক্ষমতা উলিয়াব লাগিলে আমি প্ৰথমে কি জানিব লাগিব তাৰ আয়তন জানিব লাগিব আয়তন জানিলেহে আমি ধাৰণ ক্ষমতা গম পাম গতিকে এইটো যিহেতু আয়তীয় ঘনকত পৰিছে যাৰ দিশ প্ৰস্থ উচ্চতা বেলেগ বেলেগ গতিকে আয়তীয় ঘনকৰ আয়তন কেনেকৈ উলিয়াই এল ইন টু বি ইণ্টু এইচ এইটো কি হ'ব আয়তীয় ঘনকৰ ভলিউম হ'ব ঠিক আছে এতিয়া এইখিনি যদি আমি পূৰণ কৰোঁ মানে ফিফটি পূৰণ কি আছে চৰি নাইণ্টি আছে ন নাইণ্টি তাৰপিছত ছেভেণ্টি ফাইভ এই গোটেইকেইটা আমি যদি পূৰণ কৰোঁ আমি কিমান পাম প্ৰথমে আপোনালোকে শূন্য দুটা ধুনীয়াকৈ লিখি দিয়ক এতিয়া কি হ'ব ন পাঁচ গুণ পঞ্চল্লিছ পঞ্চল্লিছৰ লগত যেতিয়া আপোনালোকে পয়সত্তৰ পূৰণ কৰিব তেতিয়া আপোনালোকে ইমান পাব পয়সত্তৰৰ লগত পঞ্চল্লিছ পূৰণ কৰিলে আপোনালোকে তিনি হাজাৰ তিনিশ পয়সত্তৰ পাব কিমান তিনি হাজাৰ তিনিশ পয়সত্তৰ মানে আমি ট'টেলি কি গম পালোঁ যে ইয়াত যিটো আমি গম পালোঁ ইয়াত যদি আমি চাওঁ তেতিয়াহ'লে আমি কি লিখিব লাগিব তিনিশ সাতত্ৰিছ হাজাৰ পাঁচশ আমি ক'লেও ভুল নহয় মানে ইমানটো আমি কি পালোঁ ইমানটো আমি পালোঁ তাৰ আয়তন মানে এইটো আমি লিখিব লাগিব চেণ্টিমিটাৰ কিউবত ঠিক আছে এতিয়া এইটোক যদি আমি কনভাৰ্ট কৰোঁ ক'লৈকে ধাৰণ ক্ষমতালৈকে ঠিক আছে ধাৰণ ক্ষমতালৈকে যদি আমি এইটো কনভাৰ্ট কৰোঁ তেতিয়াহ'লে আমি সকলোৱে জানো যে যেতিয়া এক হাজাৰ চেণ্টিমিটাৰ কিউব হয় তেতিয়া কি হয় তাত এক লিটাৰ পানী ধৰে ঠিক আছে গতিকে আমি যদি এক হাজাৰেৰে এইখিনিক যদি হৰণ কৰি দিওঁ এক হাজাৰেৰে যদি আমি এইখিনিক হৰণ কৰি দিওঁ তেতিয়া আমি কি পাই যাম চাওক ইয়াত এটা দুটা তিনিটা শূন্য আছে গতিকে আমি ওপৰত এটা দুটা তিনি ঘৰত যদি আমি দশমিক দি দিওঁ তেতিয়া আমি আনচাৰ পাই যাম মানে চাওক তিনিশ সাতত্ৰিছ দশমিক পাঁচ লিটাৰ আমি কি কৰিব পাৰোঁ সেই পাথৰটোত পানী ভৰাব পাৰোঁ বা গাখীৰ আমি ভৰাব পাৰোঁ ঠিক আছে বুজি পাইছে আপোনালোকে কুৱেশ্যনটো শুদ্ধ উত্তৰ কোনটো হ'ব তিনিশ সাতত্ৰিছ দশমিক পাঁচ ক'ত আছে বি নম্বৰ অপশ্যনটোত আছে গতিকে এই প্ৰশ্নটো শুদ্ধ উত্তৰ বি নম্বৰ অপশ্যনটো হ'ব মই আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে আৰু ইয়াৰ পৰৱৰ্তী প্ৰশ্নসমূহলৈ আমি আগবাঢ়িছোঁ খুব সুন্দৰ সহজ প্ৰশ্ন লৈছোঁ আৰু ভিডিঅ'টোৰ শেষত আমি গোটেইখিনি কথা থুল মূলকৈ আলোচনা কৰাৰ বাবে কেইটামান খুব ইম্পৰ্টেণ্ট পইণ্ট লৈছোঁ গতিকে সকলোৱে শেষলৈকে থাকিব শেষৰখিনি আপোনালোকৰ বাবে বহুতেই বেছি ইম্পৰটেণ্ট হয় ঠিক আছে আগবাঢ়িছোঁ আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ খুব সুন্দৰ প্ৰশ্ন পৰীক্ষাত অহাৰ বহুত সম্ভাৱনা আছে এনেকুৱা ধৰণৰ প্ৰশ্ন যে ঘনক আকৃতিৰ পাত্ৰ এটাৰ ধাৰণ ক্ষমতা আমাক কিমান বুলি কৈছে এইবাৰ পাঁচশ বাৰ লিটাৰ বুলি কৈছে মানে এইবাৰ ধাৰণ ক্ষমতা দিয়া আছে আমাক কি কৰিব দিছে সেই ঘনক আকৃতিৰ যিটো পাত্ৰ তাৰ বাহুৰ দিশ উলিয়াব দিছে ঠিক আছে আমি ধুনীয়াকৈ উলিয়াব পাৰিম কেনেকৈ উলিয়াম প্ৰথমে আমি কি কৰিম যিটো ঘনক আকৃতিৰ যিটো পাত্ৰ তাৰ যিটো ধাৰণ ক্ষমতা ধাৰণ ক্ষমতাৰ পৰা আমি ক'লৈকে যাম আয়তনলৈকে যাম ঠিক আছে গতিকে ধাৰণ ক্ষমতা আমাক কিমান দিয়া আছে পাঁচশ বাৰ লিটাৰ দিয়া আছে গতিকে আমি কি জানো যে যেতিয়া ধাৰণ ক্ষমতা এক লিটাৰ হয় তেতিয়া কি হয় এক লিটাৰ ধাৰণ ক্ষমতা হ'লে আমি গম পাওঁ যে এক হাজাৰ ঘন চেণ্টিমিটাৰ কি হ'ব সেই যিকোনো পাত্ৰটোৰ আয়তন হ'ব ঠিক আছে গতিকে যেতিয়া আমাৰ এক লিটাৰৰ ঠাইত পাঁচশ বাৰ লিটাৰ হ'ব পানী বা যিকোনো পনীয়া বস্তু তেতিয়া তাৰ যিটো আয়তন আয়তন কিমান হ'ব লাগিব তাৰ আয়তন তেতিয়া হ'ব কিমান জানেনে পাঁচশ বাৰ হাজাৰ হৈ যাব ঠিক আছে আপোনালোকে বুজি পাইছে ইমান চেণ্টিমিটাৰ টিউব কি হ'ব সেই পাত্ৰটোৰ মানে আয়তন হ'ব গতিকে এনেকুৱা ইয়াতে কোনটো মানে সংখ্যা আছে যিটোৰ তিনিবাৰ পূৰণ কৰিলে আমি কি পাম যে পাঁচ লাখ বাৰ হাজাৰ পাম আপোনালোকে চাওক ষাঠি তিনিবাৰ পূৰণ কৰিলে এইটো পাব নে সত্তৰ তিনিবাৰ পূৰণ কৰিলে আপোনালোকে এইটো পাব নে আশী তিনিবাৰ পূৰণ কৰিলে আপোনালোকে এইটো পাব নে এইটো কি আছে এক মিটাৰ আছে ন গতিকে মিটাৰটো নাহে কাৰণ চেণ্টিমিটাৰত আছে ইয়াতে আমি চেণ্টিমিটাৰত পাইছোঁ মিটাৰটো বেছি চাব লগা নাই আপোনালোকে যদি চাই তেতিয়াহ'লে নিশ্চয় দেখিছে তিনিটা শূন্য আছে তাৰ পৰা আমি এটা শূন্য ল'ম পাঁচশ বাৰক যদি আমি তাৰ যদি ঘনমূলটো লৈ লওঁ তেতিয়াহ'লে কিমান ল'ম আমি আঠ ল'ম হয়নে মানে আঠ তিনিটা পূৰণ কৰিলে আমি কিমান পাওঁ পাঁচশ বাৰ পাওঁ হয়নে এনেকুৱা আছিলে গতিকে আপোনালোকে সকলোৱে গম পালে যে আশী যেতিয়া আমি তিনিটা পূৰণ কৰিম তেতিয়া আমি কিমান পাম পাঁচ লাখ বাৰ হাজাৰ পাম আৰু এইটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব আপোনালোকে নিশ্চয়কৈ বুজি পাইছে প্ৰশ্নটো আৰু তাৰ পিছৰ প্ৰশ্নটো চাওক আপোনালোকে এইটো খুব সুন্দৰ প্ৰশ্ন হয় প্ৰশ্নটো চৈধ্য চেণ্টিমিটাৰ ব্যাসুৰ গলাকাৰ পাত্ৰ এটাৰ ধাৰণ ক্ষমতা কিমান হ'ব আমাক উলিয়াব দিছে ধাৰণ ক্ষমতাটো আমি যদি উলিয়াব লাগে তেতিয়াহ'লে আমি প্ৰথমে কৈছোঁ যে ধাৰণ ক্ষমতা ক'ৰ পৰা উলিয়াব পাৰোঁ আমি আয়তনৰ পৰা উলিয়াব পাৰোঁ যে বস্তুটোৰ ধাৰণ ক্ষমতা আৰু আয়তনৰ মাজত এটা অতপ্ৰত সম্পৰ্ক আছে গতিকে আমি প্ৰথমে আয়তন উলিয়াব লাগিব আৰু আয়তন উলিয়ালে আমি অট'মেটিক গম পাই যাম যে তাৰ ধাৰণ ক্ষমতা কিমান গতিকে পোনপ্ৰথমে এই যিটো গোলাকাৰ পাত্ৰ আমাক দিয়া আছে এই গোলাকাৰ পাত্ৰটোৰ আমি ধাৰণ ক্ষমতা উলিয়াম গতিকে গোলাকাৰ পাত্ৰৰ ধাৰণ ক্ষমতা উলিওৱা সূত্ৰটো কি আছিলে যে গোলাকাৰ পাত্ৰৰ ধাৰণ ক্ষমতা উলিওৱা সূত্ৰটো আছিলে ফ'ৰ বাই থ্ৰী তাৰপিছত আছিলে পায়ৰ কিউব হয়নে এই সূত্ৰটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ গলাকাৰ যিবিলাক পাত্ৰ আছে সেই গলাকাৰ পাত্ৰবিলাকৰ ধাৰণ ক্ষমতা উলিয়াব পাৰোঁ গতিকে আমি সূত্ৰমতে এতিয়া মানখিনি বহাই দিম ফ'ৰ বাই থ্ৰী পায়ৰ মান কি থাকিব সাতভাগৰ বাইছ থাকিব তাৰপিছত ইয়াতে আঁৰৰ মান কিমান দিয়া আছে যিহেতু ব্যাস দিয়া আছে চৈধ্য চেণ্টিমিটাৰ গতিকে ব্যাসাৰ্ধ কিমান হ'ব সাত চেণ্টিমিটাৰ হ'ব গতিকে আমি ইয়াতে সাত কিউব লিখিব পাৰোঁ নাইবা আমি সাত তিনিটা এনেকৈ পূৰণো কৰিব পাৰোঁ বা আমি সাতশ ঊনত্ৰিছো লিখিব পাৰোঁ ঠিক আছে গতিকে এতিয়া চাওক আপোনালোকে যে এই সাত এটাৰে এটা হাত কাটি দিলোঁ এতিয়া কি থাকিলে ওপৰত থাকিল বাইছ চাৰিগুণ কিমান এইট্টি এইট থাকিব ন তাৰপিছত এইপিনে ছেভেন ছেভেন যা ফৰ্টি নাইন তলত কি থাকিলে এতিয়া ইয়াৰে তলত থাকিলে কিমান তিনি থাকিল ঠিক আছে এতিয়া চাওক আমি যদি এইট্টি এইট আৰু ফৰ্টি নাইন পূৰণ কৰোঁ তেতিয়া আমি কিমান পাম যে এইটি এইট ফৰ্টি নাইন পূৰণ কৰিলে আমি পাম চাৰি হাজাৰ তিনিশ বাৰ ঠিক আছে তলত আমি কিমান পাম তিনি যিহেতু তিনিটোৱে আছে এতিয়া চাৰি হাজাৰ তিনিশ বাৰ যেতিয়া আমি তিনিৰে হৰণ কৰিম তেতিয়া আমি উত্তৰ কিমান পাম তেতিয়া আমি উত্তৰ পাম চৈধ্যশ সাতত্ৰিছ দশমিক তিনি তিনি মানে ইমানটো কি পালোঁ আমি এই চৈধ্যশ সাতত্ৰিছ দশমিক তিনি তিনি ঘন চেণ্টিমিটাৰ আমি কি পালোঁ এই গলাকাৰ পাত্ৰটোৰ আয়তন পালোঁ ঠিক আছে আয়তনটো আমাৰ হৈ গ'ল ইয়ালৈকে আয়তন আমি ধুনীয়াকৈ বুজি পালোঁ এতিয়া ইমানখিনি কি হ'ল আয়তন এতিয়া ইমানখিনি আয়তনত কিমান ধৰিব যে আমি সকলোৱে জানো এটা কথা যে যেতিয়া এক হাজাৰ চেণ্টিমিটাৰ কিউব হয় তেতিয়া তাত কিমান পানী ধৰে এক লিটাৰ পানী ধৰে গতিকে এক হাজাৰেৰে যেতিয়া আমি এইটো খৰণ কৰি দিম তেতিয়া আমি কি পাই যাম তেতিয়া আমি তাৰ ধাৰণ ক্ষমতা পাই যাম যে এতিয়া এটা দুটা তিনিটা শূন্য আছে গতিকে তিনিঘৰত দশমিক আগুৱাই আহিব ইয়াত য'ত দশমিকটো আছে তাৰ পৰা আকৌ তিনি ঘৰ আহিব মানে এই একঘৰ দুইঘৰ তিনিঘৰ মানে চাৰিৰ আগত দশমিকটো আহি যাব মানে শুদ্ধ উত্তৰ আমি কি পাম এক দশমিক চাৰি পাম মানে এক দশমিক চাৰি লিটাৰ প্ৰায় কি হ'ব সেই পাত্ৰটোত পানী ধৰিব গতিকে এক দশমিক চাৰি ইয়াতে ক'ত দিয়া আছে এইটোও নহয় এইটোও নহয় এইটোও নহয় শুদ্ধ উত্তৰবোৰ একচুৱেলি ইয়াত লোৱাতে ভুল হৈছে একো নাই বাৰু ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব এক দশমিক চাৰি লিটাৰ হ'ব ঠিক আছে বুজি পাইছে আপোনালোকে মই আশা কৰোঁ আপোনালোকে বুজি পাইছে এতিয়া আগবাঢ়িছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ প্ৰশ্নটো কি লৈছোঁ মই যে ইয়াত প্ৰশ্নটো হৈছে আঠাইছ চেণ্টিমিটাৰ উচ্চতাৰ শংকু এটাৰ ভূমিৰ ব্যাসাৰ্ধ আমাক কৈছে একৈছ চেণ্টিমিটাৰ আৰু ইয়াৰ ধাৰণ ক্ষমতা উলিয়াব দিছে পুনৰ আমাক শংকুৰ ধাৰণ ক্ষমতা উলিয়াব দিছে সহজে উলিয়াব পাৰিম একো টান ইয়াত নহয় শংকুৰ ধাৰণ ক্ষমতা উলিয়াব লাগিলে আমি তাৰ সূত্ৰটো জানিব লাগিব গতিকে সূত্ৰখিনি আমাৰ বাবে মেইন শংকু বুলি কোৱাৰ লগে লগে আপোনালোকে সকলোৱে মনত ৰাখিব যে ই বেলনৰ তিনিভাগৰ এক অংশ হয় গতিকে তিনিভাগৰ এক তাৰপিছত আপোনালোকে বেলনৰ বা চিলিণ্ডাৰৰ যিটো সূত্ৰ সেইটো আপোনালোকে লিখি দিব পায়াৰ স্কেৰ ইণ্টটো এইচ ঠিক আছে পায় আৰ স্কুৱেৰ ইন্টু এইচ এই সূত্ৰটো আপোনালোকে কৰ সূত্ৰ কৰিব শংকুৰ সূত্ৰ কৰিব পাৰিব ঠিক আছে এতিয়া এইটো আপোনালোকে পোনে পোনে আৰু মানখিনি বহাই দিয়ক তিনিভাগৰ এক পুৰণ পাইৰমান আমি সাতভাগৰ বাইছ লৈ লৈছোঁ তাৰপিছত আৰ স্কুৱেৰ কিমান হ'ব আৰ আমাক কিমান দিয়া হৈছে ব্যাসাৰটো দিয়া আছে একৈছ গতিকে একৈছ পোৰণ একৈছ ধুনীয়াকৈ লিখি লওক তাৰপিছত কি দিয়া আছে আমাক এইচ কিমান আঠাইছ দিয়া আছে ঠিক আছে এইচ আমাক দিয়া আছে আঠাইছ এতিয়া আপোনালোকে চাওক যে সাতেৰে একিছক কিমান বাজ যাব তিনি বাজ যাব তিনিৰে তিনি ডাইৰেক্টলি গ'ল তলত এতিয়া একো নাই আমাৰ তলত একো নাই আমাৰ ওপৰতে থাকিল যিখিনি থাকিল বাইছ একগুণ বাইছ থাকিল তাৰপিছত বাইছ পূৰণ একৈছ পোৰণ আঠাইছ ঠিক আছে কি কি পালোঁ আমি বাইছ পোৰণ একৈছ পোৰণ আঠাইছ পালোঁ আৰু গোটেইখিনি যেতিয়া আমি পূৰণ কৰিম তেতিয়া আমি কিমান পাম এইখিনি যেতিয়া আমি পূৰণ কৰিম গোটেইখিনি পূৰণ কৰিলে আমি পাম বাৰ হাজাৰ নশ ছয়ত্ৰিছখন চেণ্টিমিটাৰ পাম ঠিক আছে কিমান পাম বাৰ হাজাৰ নশ ছয়ত্ৰিছ পাম ঠিক আছে ছয়ত্ৰিছ চেণ্টিমিটাৰ টিউব পাম ঠিক আছে এতিয়া চাওক ইমানখিনি আমি কি পালোঁ চেণ্টিমিটাৰ কিউব পালোঁ আৰু মই বাৰে বাৰে আপোনালোকক কি কৈ আছোঁ যে এক হাজাৰ ঘন চেণ্টিমিটাৰ হ'লে তাত এক লিটাৰ পানী ধৰোঁ ঠিক আছে গতিকে এইটোক যদি আমি এতিয়া এক হাজাৰেৰে হৰণ কৰি দিওঁ তেতিয়া কি হ'ব ইয়াত তিনিঘৰত দশমিক দিব লাগিব আমি মানে বাৰ দশমিক ন আমি কি কৰিব পাৰোঁ দশমিকত ৰাখিব পাৰোঁ কাৰণ বাৰ দশমিক ন তিনি ছয় এনেকৈ নেলেখি ল'ব কাৰণ বাৰৰ পিছত যিটো ডাঙৰ সংখ্যা আছে আমি ডাঙৰ সংখ্যাটো ন পাইছোঁ গতিকে প্ৰায় থুলমূলকৈ হয় একেবাৰে এপ্ৰপ্ৰিয়েট ইয়াত কেতিয়াও এনেকুৱা ধৰণৰ আপোনালোকে গলক অৰ্ধগলকৰ নাপায় মানে তথাপি কেতিয়াবা পাবও পাৰে কিন্তু জেনেৰেলি আপোনালোকক কুৱেশ্যনসমূহ এনেকুৱাকৈ দিব আৰু তাৰ শুদ্ধটো আপোনালোকে কিন্তু তেতিয়া এইটো চিলেক্ট কৰিব লাগিব আপোনালোকে বিচাৰি নাথাকিব যে বাৰ দশমিক ন তিনি ছয় ক'ত আছে ঠিক আছে যিহেতু আপোনালোকে অপশ্যনটো ইয়াত দেখিছে বাৰ দশমিক ন আছে গতিকে প্ৰায় বাৰ দশমিক ন লিটাৰ কি ধৰিব তাত পানী ধৰিব ঠিক আছে বুজি পাইছে আপোনালোকে মই আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ প্ৰশ্নটো বুজি পাইছে আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ খুবেই সম্ভাৱনা আছে গতিকে আপোনালোকে ভালকৈ কনচেপ্টখিনি ক্লিয়াৰ কৰক আৰু মই আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৰ জৰিয়তে নিশ্চয়কৈ বহুখিনি কনচেপ্ট ক্লিয়াৰ কৰিব পাৰিছে আগতেও মই এই ক্ষেত্ৰত আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছিলোঁ কিন্তু বহুত ইম্পৰ্টেণ্ট যিহেতু টপিকটো হয় গতিকে কিছুসংখ্যক নিশ্চয়কৈ ইয়াত কিছু ডাউট থকাটো স্বাভাৱিক গতিকে আজিৰ পৰা মই আশা কৰিছোঁ কাৰো ডাউট নাথাকে আৰু মই প্ৰথম দিনাৰ পৰা আজিলৈকে আপোনালোকক এটাই কথা কৈছোঁ জ্ঞানযুক্তিৰ ক্লাছসমূহ যদি আপোনালোকে এইটো জেড কৰিছে টুৱেণ্টি ফাইভ প্লাছ সকলোৱে আনিব পাৰিব মাথো এটা কাম আপোনালোকে নকৰিব পৰীক্ষা হলত গৈ কিনে আপোনালোকে হাহাকাৰৰ সৃষ্টি নকৰিব হোৱা ইমান টান টান প্ৰশ্ন আহিছে এনেকুৱা ধৰণৰ কৌতুহল নকৰিব ঠিক আছে মানে আপোনালোকে এটা কাম কৰিব মই এটা সৰু টিপছ এইখিনিতে আপোনালোকক কৈ দিওঁ পিছত বাৰু মই এটা ভিডিঅ' ইয়াৰ ওপৰত নিৰ্দিষ্টকৈ বনাম আপোনালোকে কেনেধৰণে মানে মেথছৰ পেপাৰখিনি কৰিব কিন্তু মই এটা কথা আপোনালোকক কওঁ এতিয়া যে আপোনালোকে যিকোনো মানে পৰীক্ষা নহওক কিয় যেতিয়া মেথছৰ পেপাৰখিনি কৰিব তেতিয়া চবত চাই যিটো সহজ সকলোতকৈ যিটো সহজ প্ৰশ্ন সেইটো আপোনালোকে প্ৰথমে কৰিব কিয় কৰিব যিটো সহজ প্ৰশ্ন সেইটো আপোনালোকে ফুল কনফিডেঞ্চত কৰিব পাৰিলে আৰু ফুল কনফিডেঞ্চত আপোনালোকে কুৱেশ্যনৰ এনচাৰটো কৰিছে মানে আপোনালোকৰ এটা মনত মানে এটা উৎসাহ হৈছে ৱা এইটো পাৰিছোঁ গতিকে নেক্সটটো আকৌ এটা ডাবুল উৎসাহত কৰিব পাৰিব কিন্তু প্ৰথমটো চায়ে যদি নোৱাৰা প্ৰশ্ন এটা যদি লাগি ধৰে ইছৰাম এইটো নোৱাৰিলে গতিকে দুই নম্বৰ প্ৰশ্নটোলৈ যোৱাতে আপোনালোকৰ এটা হতাশা আহিছে গতিকে সেই কামবিলাক আপোনালোকে নকৰিব এইটো বাৰু পিছত মই আকৌ ডিটেইলছ বুজাম এতিয়া আমি ইয়াৰ যিটো নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ নেক্সটটো গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় বেছি কুৱেশ্যন নাই বাৰু আৰু এটা দুটামান কুৱেশ্যনে আছে তাৰপিছত আজি ভিডিঅ'টো আমি শেষ কৰিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ আমি আগবাঢ়িছোঁ আৰু খুব সুন্দৰ প্ৰশ্ন এইটো ইয়াত কি দিছে যে ছয় চেণ্টিমিটাৰ ব্যাস আৰু বত্ৰিছ চেণ্টিমিটাৰ উচ্চতা থকা এটা ৰঙেৰে ভৰ্তি পাত্ৰৰ ৰংখিনি সম্পূৰ্ণকৈ জোৰাবলৈ কিমান ব্যাসাৰ্ধ এটা গলক লাগিব মানে কুৱেশ্যনটো কেনেকুৱা কৈছে জানেনে মই এটা চিত্ৰ আঁকি দেখুৱাই দিছোঁ যে প্ৰথমতে এটা এনেকুৱা ধৰণৰ চিত্ৰ আছে এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ এটা চিত্ৰ আছে আৰু এই চিত্ৰটো কিহৰ চিত্ৰ বুলি কৈছে এইটো হৈছে ৰঙৰ টেমা ইয়াত কি আছে ফুল ৰং আছে ঠিক আছে আৰু এই গোটেই ৰংখিনি আনি কিনে ইয়াৰ পৰা উলিয়াই আনি কিনে এটা গলকত থ'ব বিচাৰিছে ঠিক কি কৈছে এই যিটো চিলিণ্ডাৰ টাইপৰ পাত্ৰ আছে এই পাত্ৰটোৰ পৰা আনি গোটেইখিনি ৰং কি কৰিব বিচাৰিছে এইটোত ভৰাব বিচাৰিছে গলকটোত গতিকে এইটোৰ পৰা আনি যদি ইয়াতে ভৰাই তেতিয়াহ'লে এই যিটো আমাক গলকৰ কথা কৈছে এই গলকটোৰ কি কৈছে আমাক ব্যাসাৰ্ধ কিমান হ'ব আমাক সেইটো উলিয়াব দিছে অতিকে সহজ হয় অতিকে সহজে আমি কৰিবলৈ যত্ন কৰিম এটা কথা মাত্ৰ ইয়াৰ আগত আপোনালোক ক'ব বিচাৰিছোঁ যে এই গোটেইখিনি যিহেতু ইয়াৰ ভিতৰৰ মানে মাল মেটেল আছে বস্তু আছে গোটেইখিনি যদি ইয়াতে জোৰাব লাগে তেতিয়াহ'লে ইয়াৰ যিটো ভলিউম ইয়াৰ যিটো আয়তন আৰু ইয়াৰ যিটো আয়তন এইটো একে হ'ব লাগিব লাগিবনে যে ইয়াৰ যিটো ধাৰণ ক্ষমতা ইয়াৰ যিটো ধাৰণ ক্ষমতা দুইটা যদি একে নহয় তেতিয়াহ'লে কি হ'ব ৰৈ যাব নহ'লে কি হ'ব কমি থাকিব এনেকুৱা হ'ব গতিকে দুইটা পাঠৰ ধাৰণ ক্ষমতা একেই হ'ব লাগিব আয়তন একেই হ'ব লাগিব ঠিক আছে গতিকে প্ৰথমে আমি কি কৰিব লাগিব যিটো বেলন দিয়া আছে বেলনৰ আমি আয়তনটো জানিব লাগিব গতিকে বেলনৰ আয়তন কেনেকৈ উলিয়াই যে পাই আৰ স্কুৱেৰ ইনটো এইচ এইটো কি আছিলে বেলনৰ আয়তন উলিওৱা সূত্ৰ আছিলে মই আগতেও এইটো প্ৰশ্ন আলোচনা কৰিছোঁ মানে এনেকুৱা ধৰণৰ প্ৰশ্ন আলোচনা কৰিছোঁ এতিয়া আপোনালোকে ধুনীয়াকৈ মানখিনি মাথো বহাই দিয়ক পাইৰ মান সাত ভাগৰ বাইছ আৰ কিমান দিয়া আছে আৰ আমাক ডাইৰেক্টলি দিয়া নাই কিন্তু ছয় চেণ্টিমিটাৰ ব্যাস দিয়া আছে দেখিছে গতিকে আপোনালোকে তাৰ আধা কৰি লওক কি হ'ব ব্যাস আধাৰত এতিয়া তিনি হ'ব স্কুৱেৰ আছে মানে দুটা এইচটো কিমান দিয়া আছে এইচ দিয়া আছে আমাক থাৰ্টি টু ঠিক আছে তেতিয়া ইয়াৰ লগত আপোনালোকে থাৰ্টি টু পূৰণ কৰি দিয়ক এতিয়া চাওক কিবা কাটা কাটি যাই যদি কৰি লওক বোলে নাযায় নাজালে আপোনালোকে কি কৰক তলত চিধাই হাতটো হাতে লিখি দিয়ক ওপৰত কি হ'ব এতিয়া বোলে বাইছ পুৰণ ন পূৰণ বত্ৰিছ হয়নে বাইছ পুৰণ ন পূৰণ বত্ৰিছ আপোনালোকে এবাৰ এনেকুৱাকৈ লিখিব পাৰে আপোনালোকৰ কিছু সহজ হ'ব পূৰণখিনি কৰি থাকিব নালাগে বাইছ পুৰণ ন পূৰণ বত্ৰিছ আপোনালোকে এনেকুৱাকৈ ৰাখি দি দিয়ক কি হ'ব আপোনালোকৰ পিছত দেখিব আপোনালোকৰ কিছু সহজ হ'ব চাওক কেনেকৈ সহজ হ'ব এই যিটো আমি কি পালোঁ এই যিটো আমি আয়তন পালোঁ ইয়াৰ আয়তন আৰু ইয়াৰ আয়তন একেই হ'ব লাগিব এইটো আয়তন পালোঁ আমি ইয়াৰ এই একেই পৰিমাণৰ আয়তন আমি ইয়াৰো পাব লাগিব ইয়াৰ আয়তন উলিওৱা সূত্ৰ কি আছিলে গলকৰ আয়তন উলিওৱা সূত্ৰ কি আছিলে যে ইয়াৰ আয়তন উলিওৱা সূত্ৰ আছিলে ফ'ৰ বাই থ্ৰী পাইয়াৰ কিউব হয়নে পাই আৰ কিউব কি আছিলে ইয়াৰ আয়তন উলিওৱা সূত্ৰ আৰু ইমান মানে আমি কিন্তু এতিয়া ইমানো লিখিব পাৰোঁ কিমান লিখিব পাৰোঁ যে বাইছ পোৰণ ন পোৰণ বত্ৰিছ তলত আমি কি লিখিব পাৰোঁ সাত হয়নে এতিয়া চাওক আপোনালোকে যে ইয়াততো তিনিভাগৰ চাৰিটো আছে তাৰপিছত পাই মান কিমান সাতভাগৰ কিমান হ'ব বাইছ হ'ব আৰ কিউব আৰ কিউব ৰাখি দিয়ক সমান কি হ'ব এতিয়া আপোনালোকে এইখিনি পুনৰ লিখি দিয়ক একো নাই বাৰু অকণমান সময় গ'লেও থাৰ্টি টু তলত কি হ'ব সাত এতিয়া চাওক যিহেতু সমান চিন আছে সমান চিন থাকিলে আপোনালোকে ওপৰে ওপৰে কাটিব পাৰে তলে তলে কাটিব পাৰে গতিকে ইয়াৰ তলে সাত ইয়াৰ তলে সাত ইয়াৰ ওপৰে বাইছ ইয়াৰ ওপৰে বাইছ কাটি দিলে এতিয়াতো কাটা কাটি নাযায় নে কিবা যাব যাব কি যাব চাৰিৰে বত্ৰিছক যাব কিমানবাৰ আঠ বাজ যাব আৰু কিবা কাটা কাটি যাব নাযায় নগ'লে কি থাকিল এইপিনে থাকিলে আৰ কিউ তলত কি থাকিলে কি আছে তিনি গতিকে তলৰ তিনিটো এইপিনে গ'লে কি হ'ব পূৰণ হ'ব ইয়াতে কি আছে হৰণত আছে দেখিছে আপোনালোকে ইয়াতো হৰণ খাই আছে ইপিনে ক'লে কি হ'ব পূৰণ হ'ব গতিকে ইপিনে কি পাইছোঁ আমি এতিয়া ন বাচি আছে আৰু আঠ বাচি আছে গতিকে আৰ কিউব সমান আঠ ন গুণ কিমান বাসত্তৰ ঠিক আছে আৰু ইয়াৰ লগত কিমান পূৰণ দিব লাগিব আমি এই তিনিটো পূৰণ দিব লাগিব গতিকে বাসত্তৰ পূৰণ তিনি কিমান হ'ব দুইশ ষোল্ল হ'ব গতিকে আৰ কিউব মানে যদি দুইশ ষোল্ল হয় তেতিয়া আৰৰ মান কিমান হ'ব আৰৰ মান তেতিয়া আমি কিমান পাম তো আৰৰ মান আমি পাম তেতিয়া আঠ চেণ্টিমিটাৰ ঠিক আছে কিন্তু লিখি ল'তো ন আঠটো নহয় ন দুইশ ষোল্লৰ আমি যদি ঘনঙ লৈ লওঁ তেতিয়াহ'লে কিমান পাম আমি যে ছয় তিনিটা পূৰণ কৰিলে আমি কিমান পাম দুইশ ষোল্ল পাম হয়নে গতিকে ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব ছয় হ'ব অৰ্থাৎ ইয়াৰে এই নম্বৰৰ যিটো অপশ্যন এই নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ ঠিক আছে আমি একেবাৰে এই ভিডিঅ'টোৰ অতিকৈ গুৰুত্বপূৰ্ণ কেইটামান কথালৈ আহিছোঁ আৰু এইখিনি কথা আপোনালোকে মনত ৰাখিব মই ধুনীয়াকৈ লিখিয়ে লৈছোঁ আৰু এইখিনি যদি মনত ৰাখিব পাৰে আপোনালোকৰ বহুখিনি লাভ হ'ব চাওক মনত ৰাখিব মই যেনেকৈ লিখিছোঁ আপোনালোকে তেনেকেই লিখি লওক ধাৰণ ক্ষমতা আৰু আয়তনৰ মাজৰ এটা খুব সুন্দৰ সম্পৰ্ক আপোনালোকক দেখুৱাই লৈছোঁ মই বহুকেইদিন কৈছোঁ নিশ্চয় আপোনালোকৰ কিছুসংখ্যকৰ মুখস্থ আছে যাৰ নাই একেবাৰে ৰিকুৱেষ্ট কৰাৰ নিচিনা কৈছোঁ মুখস্থ কৰিব ছেকেণ্ড অপশ্যন আপোনালোকৰ হাতত নাথাকে গতিকে এক কিলোলিটাৰ যেতিয়া কোনো এটা পাত্ৰৰ ধাৰণ ক্ষমতা হ'ব সেই পাত্ৰটোৰ আয়তন কিমান হ'ব এক মিটাৰ কিউব হ'ব মনত ৰাখিব আপোনালোকে যেতিয়া কোনো এটা পাত্ৰৰ ধাৰণ ক্ষমতা এক কিলোলিটাৰ হ'ব এক হাজাৰ লিটাৰ হ'ব তেতিয়া তাৰ আয়তন কিমান হ'ব লাগিব এক ঘন মিটাৰ হ'ব লাগিব নেক্সট কুৱেশ্যন মানে চাওক আপোনালোকে যিটো নেক্সট ফেক্ট আছে এইটো কি হ'ব যে এক লিটাৰ যেতিয়া কোনো এটা নিৰ্দিষ্ট পাত্ৰৰ ধাৰণ ক্ষমতা হ'ব তেতিয়া তাৰ আয়তন কিমান হ'ব লাগিব এক হেজাৰ ঘন চেণ্টিমিটাৰ হ'ব লাগিব এইটো খুব সুন্দৰ আৰু মনত ৰখাটো বহুতেই গুৰুত্বপূৰ্ণ হয় নেক্সট চাওক আপোনালোকে এক মিলি লিটাৰ যেতিয়া কোনো এটা নিৰ্দিষ্ট পাত্ৰৰ ধাৰণ ক্ষমতা হ'ব তেতিয়া তাৰ যিটো আয়তন হ'ব লাগিব এক ঘন চেণ্টিমিটাৰ আপোনালোকে মনত ৰাখিব এক কিলোলিটাৰ ইকুৱেল এক মিটাৰ কিউব এক লিটাৰ ইকুৱেল থাউজেণ্ড চেণ্টিমিটাৰ কিউব এক মিলি লিটাৰ ইকুৱেল মানে কি হ'ব এক চেণ্টিমিটাৰ কিউব ঠিক আছে এইখিনি নিশ্চয় এতিয়াই ক্লিয়াৰ কৰিলে আপোনালোকে নেক্সট চাওক কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ সূত্ৰ মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যিকেইটা সূত্ৰৰ জৰিয়তে আজিৰ ভিডিঅ'টো আমি কমপ্লিট কৰিছোঁ সূত্ৰকেইটা আয়তনৰ সূত্ৰ কাৰণ ডাইৰেক্টলি আপোনালোকে কেতিয়াও ধাৰণ ক্ষমতাৰ সূত্ৰ নাপায় কাৰণ ধাৰণ ক্ষমতালৈকে যাব লাগিলে আমি কি কৰিব লাগিব আয়তন জানিব লাগিব আয়তন জানিলেহে আমি ধাৰণ ক্ষমতালৈ যাব পাৰোঁ কাৰণ ধাৰণ ক্ষমতা আৰু আয়তন এটা মুদ্ৰাৰে ইপিঠি সিপিঠি গতিকে মুদ্ৰাটোৰ আমি কি কৰিব লাগিব প্ৰথমে আয়তনটো জানিব লাগিব তেতিয়া অট'মেটিকেলি আমি কি গম পাই যাম তাৰ কেপাচিটি গম পাই যাম গতিকে চাওক আপোনালোকে লিখি লওক যিসকলৰ লিখা নাই ঘনকৰ যিটো আয়তনৰ সূত্ৰ এল কিউব মানে যিটো ঘনকৰ বাহু থাকিব বাহুটো তিনবাৰ পূৰণ কৰিব লাগিব যিটো আয়তীয় ঘনক থাকিব তাৰ আয়তন কেনেকৈ উলিয়াব বাহুটোৰ আপোনালোকে এবাৰ দিশ এবাৰ প্ৰস্থ এবাৰ উচ্চতা গোটেইকেইটা পূৰণ কৰিব লাগিব যেতিয়া আপোনালোকে বেলনৰ কি কৰিব আয়তন উলিয়াব তেতিয়া বেলনৰ আয়তন উলিয়াব লাগিলে প্ৰথমতে আপোনালোকে তাৰ যিহেতু তলত এখন কি থাকে মানে বৃত্তকাৰ কি থাকিব এখন তলী থাকিব ন তো বৃত্তকাৰ তলীখনৰ আপোনালোকে কি কৰিব লাগিব কালি উলিয়াব লাগিব পায়াৰ স্কুৱেৰ আৰু তাৰ লগত আপোনালোকে এইডছটো পূৰণ কৰিব লাগিব তাৰ উচ্চতাটো পূৰণ কৰিব লাগিব তেতিয়া আপোনালোকে পাই যাব বেলনৰ আয়তন একেদৰে আপোনালোকে যেতিয়া শংকুৰ কালি উলিয়াব মই কৈছোঁ শংকুৰ কালি সদায় বেলনৰ কি হ'ব তিনিভাগৰ এক অংশ হ'ব গতিকে বেলনৰ কালিয়ে লিখিব মাথো তিনিভাগৰ একটো আপোনালোকে আগত লিখি দিব শংকৰ কালি হৈ গ'ল একেদৰে চাওক আপোনালোকে যেতিয়া গলকৰ আয়তন উলিয়াব গলকৰ আয়তন উলিয়ালে আপোনালোকে মনত ৰাখিব তিনিভাগৰ চাৰি পায়াৰ কিউব বা ফ'ৰ বাই থ্ৰী পায়াৰ কিউব নেক্সট অৰ্ধ গলকৰ যদি আয়তন উলিয়ায় তেতিয়া আপোনালোকে টু বাই থ্ৰী পায়াৰ কিউব একেবাৰে মনত ৰাখিব কণীও এইখিনি অন্ততঃ মানে কি কয় এইটো মানে ঢিলা নাকাটিব বস্তুটো কি বহুত ইম্পৰ্টেণ্ট হয় আৰু এনেকুৱা নহয় আপোনালোকে কেৱল টেটৰ বাবে সেইখিনি ইম্পৰ্টেণ্ট যিকোনো এক্সামৰ বাবে মেঞ্চুৰেশ্যন ইম্পৰ্টেণ্ট আপোনালোকে জানে এনেকুৱা এটা এক্সাম নাই য'ত মেঞ্চুৰেশ্যনৰ কুৱেশ্যন নাহে আপোনালোকে আপ টু ইউ পি এছ চি লেভেললৈকেও যদি একজাম দিব বিচাৰে তেতিয়াহ'লে তাতো মেঞ্চুৰেশ্যন লাগিব গতিকে মেঞ্চুৰেশ্যন আপোনালোকৰ হাতৰ মুঠিত ৰাখিব বিচাৰিলে এই সূত্ৰকেইটা আপোনালোকে মুখস্থ ৰাখিব লাগিব থ্ৰী ডি যিখিনি আমাৰ মানে ছেপছ আছে থ্ৰী ডি ছেপছৰ এইখিনি অতিকে গুৰুত্বপূৰ্ণ সূত্ৰ হয় মই আশা কৰিছোঁ আজিৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে যথেষ্ট মানে উপকৃত হ'ব পাৰিছে গতিকে যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে সকলোৱে লাইক কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কিয়নো জ্ঞানযুক্তি সদায় আপোনালোকে জানিব লগা বুজিব লগা আৰু ভিডি মানে জানিব লগা বুজিব লগা শিকিব লগা ভিডিঅ'সমূহ প্ৰভাইড কৰে ঠিক আছে গতিকে আজিলৈ এৰিছোঁ অহাকালি পুনৰ অন্য এটা নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ সৈতে আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয়োগ